কথাবোৰ এনেকুৱা হৈছেকৈ ইটোৰ পিছত হিটো চক্ৰ উৎখাত হৈছে। তেজপুৰৰ পৰা গ্ৰেপ্তাৰ ৫জন, ৰঙাপাৰাৰ পৰা গ্ৰেপ্তাৰ ২জন, ঢেকিয়াজুলিৰ পৰা গ্ৰেপ্তাৰ ২জন। এই চক্ৰটোৰ বিৰুদ্ধে ৩০০ কোটি টকা লুণ্ঠনৰ অভিযোগ। এটা বিশেষ দৃশ্য চাওক। সন্মুখত ৰাইজ, এজন বিশেষ ব্যক্তিয়ে ৰাইজক দিছে উপাৰ্জনৰ পাঠ। এই ব্যক্তিজনৰ নাম হেমেন ৰাভা। যোৱা দুবছৰ ধৰি গিনি কেপিটেল নামৰ এটা ট্ৰেডিং কোম্পানীৰ নামত লুণ্ঠন চলোৱাৰ অভিযোগ হেমেন ৰাভাৰ বিৰুদ্ধে। নানা প্ৰলোভনেৰে গ্ৰাহকক আকৃষ্ট কৰে হেমেন ৰাভাই। লোভত পৰি বিনিয়োগ কৰে ৰাইজে। টকা ৪-৫ মান পাই আছো। মই ইনভেষ্ট কৰিছিলো ২৬ তাৰিখে। তাৰপিছত যেতিয়া ফাৰ্ষ্ট ২৬ তাৰিখে কৰিছো, তাত নেক্সট মাহত ৪-৫ মান টাইম মতে পইচা পালো। তেতিয়া অসমত YBI মানে যেতিয়া আপোনাৰ বস্তুটো কেলেংকাৰী হ'ল, তাৰ পাছৰ পৰা এইটো আমাৰ পইচাটো অলপ পে'মেণ্টটো পৰা যোৱা লাষ্ট মাহত পালোঁ, কিন্তু অলপ লেট হৈছে পইচাটো। জুলাই মাহৰ পে'মেণ্টটো আগষ্টত পাইছোঁ, কিন্তু আগষ্টৰ পে'মেণ্টটো পোৱা নাই। প্ৰায় ৩০০ কোটি টকা লুণ্ঠন কৰা হেমেন ৰাভা এতিয়া আৰক্ষীৰ জালত। লগতে গ্ৰেপ্তাৰ তেজপুৰৰ চন্দনা দেৱী, কমল কাৰ্কি, শান্তি দেৱী, ধ্ৰুৱ বাস্কৰ। ৰঙাপাৰাৰ পৰা গ্ৰেপ্তাৰ ব্ৰজেন লিম্বু, চিন্ময় চাহিনী। ঢেকিয়াজুলিৰ পৰা গ্ৰেপ্তাৰ চৈফুল ইছলাম। মিছামাৰীৰ পৰা গ্ৰেপ্তাৰ আব্দুল কাদিৰ। মানুহক প্ৰলোভন দি কিনে তেখেতৰ এটা কোম্পানী খুলিছে গিনি কেপিটেল বুলি, গিনি কেপিটেল ষ্টক, তাতে পইচাখিনি ইনভেষ্ট কৰিব দিয়ে আৰু তাৰ বেচিছত এটা ভাল এমাউণ্ট মানে ৰিটাৰ্ণ দিব বুলি প্ৰতিশ্ৰুতি দি কিনে মানুহৰ পৰা পইচা লয় আৰু এই পইচাখিনি আত্মসাত কৰে। আৰু সেই ল'ৰাটো পলাই আছিলে, সি অফিচটো বন্ধ কৰি দিলে, মোৰ হাতে যে তাৰ অফিচ আছিলে। এইবাৰ চাওক ডেৰগাঁও থানাৰ সন্মুখত এই দৃশ্য। এটা যুৱকৰ দল ধন বিনিয়োগ কৰিছিল বৰ্ধিত লাভৰ আশাত। পিছে এতিয়া লাভটো বাদে মূলধনো নাই। চাওক এজাহাৰখন, স্বাক্ষৰকাৰীৰ দীঘল তালিকা। মধ্যমণি এয়া ভাস্কৰ বৰুৱা। প্ৰায় ১০ কোটি টকা সংগ্ৰহ কৰি নিখোজ ভাস্কৰ বৰুৱা। এই ট্ৰেডিঙৰ নামত সি ইনভেষ্টমেণ্ট বিচাৰিছিলে, সেইটো হিচাপত আমি পইচা তেখেতক তাক ভাস্কৰ বৰুৱাক আমি পইচা দিছিলোঁ। সি 10%কৈ ঘূৰাই দিয়াৰ যিটো আমাক আশা দিছিলে, সি কৈছিলে যে 100% ৰিস্ক ল'ম, কিবা তাৰ একো প্ৰব্লেম নাই। আৰু আমাৰ লগৰ হিচাপে আমি সেইটো বিশ্বাস কৰি পেলাই তাক আমি পইচাখিনি দিছিলোঁ। যোৰহাটৰ, আপোনাৰ গুৱাহাটীৰ, লখিমপুৰ, ধেমাজিৰ বহুত জেগাৰ ল'ৰাই পইচা দি আছে। ১০ কোটি টকাটো ওচৰাচৰি হ'ব, সিমানটো একজেক্টলি নাজানো, মই আনুমানিক কৈছোঁ। যোৰহাটত আকৌ বেংকেই অন্তৰ্ধান হ'ল। নিশাটোৰ ভিতৰতে নোহোৱা হৈছিল পুলিবৰ স্থিত য়েছ মানি ডিজিটেল বেংক। আৰু সেই বেংকৰে স্বয়ংভূ দুই মেনেজাৰ এতিয়া আৰক্ষীৰ জালত। এয়াই অসম ৰাজ্যৰ বিষম কথা। উপাৰ্জনৰ চমুৰ ৰাস্তাৰ পিছত দৌৰাৰ ফল। য'তে ত'তে শিপাইছে এই ভয়ানক প্ৰৱণতাই। এক দৃষ্টান্তমূলক শাস্তিৰ অতি প্ৰয়োজন। ব্যুৰ' ৰিপৰ্ট, প্ৰতিদিন টাইম।